হয় নিশ্চয়কৈ হাতী মানুহৰ সংঘাত কোনো নতুন কথা নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত দৈনিক দেখা পোৱা যায় হাতী মানুহৰ সংঘাত আৰু সেই সংঘাতত বিভিন্ন সময়ত বহু লোকৰ মৃত্যু হোৱা পৰিলক্ষিত হয় আমি সেই ঘটনা আমি সকলোৱে জানো কিন্তু বৰ্তমান আমি উপস্থিত আছোঁ জাগিৰোডৰ আমলিঘাটত আৰু আমলিঘাটত মন্ত্ৰী পীযুষ হাজৰিকাৰ উদ্যোগত আৰু স্থানীয় ৰাইজ বন বিভাগ আৰু ডব্লিউ ডব্লিউ এফৰ সহযোগত ইয়াত চ'লাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰা হৈছে হাতী মানুহৰ সংঘাত ৰোধ কৰিবলৈ প্ৰায় তিনি কিলোমিটাৰ ইতিমধ্যে এই চ'লাৰ ফেঞ্চিং স্থাপন কৰা হৈছে আৰু দুই কিলোমিটাৰ হয়তো ইয়াৰ কাম চলি আছে আমাৰ সৈতে স্থানীয় লোকসকল আছে আমি তেওঁৰ পৰা কিছু কথা সবিশেষ জানিম বিশেষ এটা প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰিছে হাতী মানুহৰ সংঘাত ৰোধ কৰিবলৈ কি ক'ব আচলতে প্ৰশংসনীয় পদক্ষেপ বুলি ক'বলৈ যাওঁতে বন ধ্বংসৰ যিখিনি পাপ সেইখিনি আমি ভুগিছোঁ এতিয়া বন ধ্বংস আমিয়ে কৰিছোঁ আমাৰ হয়তো আমাৰ বিভাগে বিভাগ জড়িত আছিলে হয় আমি পাব্লিক জড়িত আছিলোঁ যিয়ে নহওক বন ধ্বংস কৰিছিলোঁ কাৰণে আজি বন্য হস্তি জনাঞ্চললৈ গুচি আহিছে ত' সেইকাৰণে এতিয়া উপায় নাই কেইবাটাও আজি তিনিবছৰমান হ'ল আমি এয়া মানে অবিৰতভাৱে দৈনিক আমাৰ প্ৰায় বিছ পঁচিছখন গাঁও আৱৰি পেলাই থকা অঞ্চলটোত ৰাতি সোমায় সোমাই পেলাই বিভিন্ন মানুহৰ মানুহ হতাহত হৈছে বা নিজৰ খেতিপথাৰ অনিষ্ট হৈছে সেইকাৰণে এই পদক্ষেপটো ল'ব লগা হ'ল এইটো ঝাটকা চিম্পুল এটা মানে চ'লাৰ ফেঞ্চিং এটা এইটো আজিকালি জেনেৰেলি কৰে তো আমি তিতা জখলা এই কিলিং নদীৰ পৰা সীতা জখলা অঞ্চল গোটেই অঞ্চলটোক লৈ পেলাই আপ টু পেপাৰ মিলৰ পুৰণা আমাৰ পেপাৰ মিললৈকে এইখিনি প্ৰায় আমি এতিয়া তিনি কিলোমিটাৰ কৰিছোঁ আৰু দুই কিলোমিটাৰ আমি আশা কৰিছোঁ দুই কিলোমিটাৰ পাৰিম গতিকে পাঁচ কিলোমিটাৰ এটা পদক্ষেপ লৈছোঁ পাঁচ কিলোমিটাৰ হ'লে অন্ততঃ পঁচিছ ত্ৰিছখন গাঁও দুটামান তিনিটামান পঞ্চায়ত আমি কভাৰ কৰিব পাৰিম আৰু সেয়াই নহয় অকল হাতী ৰোধ কৰিলেই নহ'ব হাতী আমি অহা অহা বহাগৰ পৰা আমি কিন্তু পাহাৰত গছ গছনি লগোৱা আৰু এই মূল্যৱান গছ আমাক নালাগে মূল্যৱান গছ নালাগে আমি ফল ফুল থকা গছবিলাক হাতী মানে হাতী বুলিয়ে নহয় পশু পক্ষীৰ কাৰণে যিখিনি লাগে সেইখিনি আমি তাত দিব পৰাকৈ আমি ৰাইজে নিজে ওলাই আহিম তাত ফৰে আমি আহ্বান জনাম যে ফৰেষ্ট ডিপাৰ্টমেণ্টে আমাক সহযোগ কৰিব এতিয়া থাকিল এই পদক্ষেপটোত আমি আটাইতকৈ হেৰি ল'ব লাগিব শলাগ ল'ব লাগিব যে আমাৰ স্থানীয় মন্ত্ৰী মহোদয় এটা কথাত তেওঁ হঠাৎ এই এই পদক্ষেপটোত তেওঁ আগুৱাই আহিছে আৰু তেখেতে যথেষ্ট সহযোগ কৰিছে বলিষ্ঠ তেওঁৰ পদক্ষেপত ৰাইজৰ সহযোগত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ একান্ত ইচ্ছাত এনেকে মিলি পেলাই ইয়াত হৈছে গোটেই পুৰুষ মহিলা মিলি ওলাই আহিছে বিভিন্ন অঞ্চলত ওলাই আহিছে নিজৰ নিজৰ গাঁৱৰ যিহেতু ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালভাৱে আছে গতিকে সেই হিচাপত প্ৰতি গাঁৱৰ পৰা মানুহ ওলাই আহিছে আৰু এটা জনজাগৰণো হৈছে আৰু সেই এতিয়া আমি এই হাতীৰ ক্ষেত্ৰত যাতে কোনো সংঘাত নহয় তাৰ ক্ষেত্ৰত আমি অনাগত দিনবিলাকত ৰাইজৰ লগত সজাগতা হিচাপে আমি আগবাঢ়ি যাম বন বিভাগ আৰু বন বিভাগৰ সহযোগ আছে বন বিভাগৰ সহযোগ আছে লগতে ডব্লিউ ডব্লিউ এফ আমাৰ টেকনিকেলি যিখিনি লাগে তেওঁলোকে গোটেই ছাপৰ্ট কৰিছে এইটো মুখ্যতঃ ক'ব লাগিব ৰাইজ আৰু মন্ত্ৰী স্থানীয় মন্ত্ৰী এই দুই দুইজনৰ মানে চেষ্টাত এই আজি হয়তো যোৱাকালি আমি টেষ্ট ড্ৰাইভ কৰিলোঁ তিনি কিলোমিটাৰ আমি ছাকচেছ হৈছোঁ তেওঁলোক ঘূৰি গৈছে ঘূৰি গৈছে কিন্তু ঘূৰি গ'লে খাব কি এইটো এটা মনত দুখ এটা আছে গতিকে সেই খাবলৈকে আমি অহা এই খৰালি কেইদিন নোৱাৰি অহাবাৰ আমি এই বাৰিষা আহিলেই আমি কিন্তু বন বনাঞ্চলত আমি গছ ৰোৱাৰ কাম আৰম্ভ কৰিম নিশ্চয় যিহেতু হাতী মানুহৰ সংঘাত আৰু খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা বনাঞ্চললৈ ওলাই আহে বনৰীয়া হাতীসমূহ আৰু তাৰ পৰিণতিত দেখা যায় যে বনাঞ্চলৰ যি মানুহৰ লগতে হাতীৰ সংঘাত হয় আৰু সেই সংঘাত ৰোধ কৰিবলৈ এতিয়া বিশেষ এক পদক্ষেপ গ্ৰহণ কৰিছে স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু স্থানীয় ৰাইজ ইয়াত সহযোগ আগবঢ়াইছে আৰু তেনেধৰণে দেখা গৈছে যে চ'লাৰ ফেঞ্চিঙৰ এক ব্যৱস্থাৰ জৰিয়তে হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ এক প্ৰশংসনীয় পদক্ষেপ জাগিউডৰ এই আমলিহেপাত গ্ৰহণ কৰা হৈছে